না মন হীরা দই সাইকেল নহয় বিলিঙা না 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 মন হীরা দই সাইকেল নহয় বিলিঙা না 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 ও আপা এফালে আহে এটা কথা সুধব লাগে এই গৰমত ঘৰৰ ভিতৰে কি কৰি থাকা খালি মোবাইল মোবাইল কি দেউতা এটা কথা নহয় যোৱাকালি বোলে তহঁতৰ ৰিজাল্ট দিছে তোৰ পিছে ৰিজাল্ট কি কিবাকে পাছ কৰছো ৰে দেউতা হা কিবাকে পাছ কৰিলে হ'ব নেকি ভালকে পাছ কৰিব লাগিব এনেকে পঢ়িলি ক'ত ভৱিষ্যতে ভাল মানুহ হ'ব পাৰিবি বৰ্তমান সময় হৈছে প্ৰতিযোগিতাৰে যুগ গতিকে ভালকে পঢ়াত প্ৰেছাৰ দিবা লাগিব মানে জোৰ দিবা লাগিব পঢ়ে দেউতা আজিৰ পৰা ভালকে পঢ়িম তোৰ নাম ৰচন কৰিম হ'ব দে ইমান ডাঙৰ ডাঙৰ বচন মাতবা নালগে হাতে কামে কৰিলেহে গম পোৱা যাব যাই তেৰে পাই অলপ পঢ়া শুনাত গুৰুত্ব দি মই এতিয়া বজাৰত যাওঁ দেউতাই মোক কৈছি যে পঢ়াত মই বহুত প্ৰেছাৰ দিব লাগিব পঢ়াত ভালকে জোৰ দিলিহে মই ভৱিষ্যতে ভাল হাও তইনো কি কৰিছে দেউতা তইচোন মোক কৈছিলি মই বোলে পঢ়াত প্ৰেছাৰ দিবা লাগে সেইকাৰণে মই অলপ পঢ়াত প্ৰেছাৰ দিছো ঐ বুৰ্বক মুখ্য চালা এনেই তোক মানুহগিলাই বুৰ্বক বুলি নকয় তই সঁচাই বুৰ্বক খালি খালি দেউতা কি খালো তই মোৰ ব্ৰেইনটো সঁচাকে খালি মই তোক কৈছিলো যে তই অলপ পঢ়াত প্ৰেছাৰ দিবি মানে তোক অলপ বেছিকৈ পঢ়বা দিছিলো তই আৰু সঁচাকে কিতাপৰ ওপৰত প্ৰেছাৰ দি দিলি দেউতা সেইটোৱে কথা ভালকে বুজাই ক'ব লাগে এনে মই কষ্ট কৰি ইটা আনলো যা এতিয়া হ'ব যা এইগিলা ঠিক কৰি থ গেল মই এতিয়া বজাৰত যাওঁ এটা পেলুৰো ঔষধ আনবা লাগে ঐ বুৰ্বক কি কৰি আছ তই ঘৰৰ ভিতৰে এইফালে কি দেউতা এইটো ঔষধ ল আৰু তাৰ পৰা এসোপা পানীত গুলি আনি দি মই হাত ভৰি ধুই আহোঁ মই বাৰু সঁচাকে বুৰ্বক নেকি নহয় দে দেউতাই মোক এনেও ভুল ধৰি থাকে এটা কাম কৰো
ঔষধটোৰ এসোপা দিবা দিছি ৰ ঔষধটো গোটে দেও ৰ লো দেউতা এই ঔষধটোৰ এসোপাই দিছিলি নে তই মানে দেউতা মানে পানীত তই ঔষধটো কিমান দিছিলি তইচোন কৈছিলি এসোপা ঢালি দিব লাগে সেইকাৰণে গোটেই ঢালি দিছো ঐ মুখ্য মই তোক এই ঔষধটো দি এসোপাহে দিবা দিছিলো তই আৰু গোটেই ঢালি দিলি মই মল্লো দে মোৰ পেটটো গেল দে মোৰ মাথাটো ঘূৰাব ধৰিছে কি হলে মোৰ মল্লো দে মই মল্লো দে দেউতাৰ বোলে মাথাটো ঘূৰাইছি বান্ধি দেও ৰ দেউতা তই চিন্তা কৰবা নালাগে মই আহিছো দে উৰা ক'ত আছে মই তই গেলে মোৰ মাথাত কি বান্ধি থৈছা দেউতা তইচোন কৈছিলি মূৰটো ঘূৰাইছে সেইকাৰণে বান্ধি দিছো মই তই চালা সঁচাই বুৰ্বকে মালনি মোক জ্বালা কালা কৰি ৰ তোক আজি